পাই পাই হঠাৎ ভিডিও কল ঈদ মুবারক খাবাইছি বেটাই আসলে পৃথিবীখনৰ হৈছে কি কেতিয়া কি হয় ধৰিবকে নোৱাৰি ঈদৰ দিন কিন্তু আছো ঘৰত বন্দী সিদিনা অসমৰ জাতীয় উৎসৱ আছিল বিহু বিহুটো আছিলোঁ বন্দী এতিয়ালৈ থাকিব লাগিব হয়তো নাজানো ইয়াৰ কাৰণে কি উপায় আছে উপায় আমাৰ একো নাই উপায় এটাই আছে ঘৰত থাকক সুস্থ থাকক মাস্ক ব্যৱহাৰ কৰক চেনিটাইজাৰ ইউজ কৰক বাহিৰত গ'লে Hey guys, welcome back to my YouTube channel. আৰু সকলোকে পুনৰবাৰ মই স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল জীৱন জিন্দাবাদ ব্লগলৈ আশা কৰিছো সকলোৰে ভালে আছে আৰু সকলোকে মই অকণমান দেৰিকৈ হ'লেও ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ এই ঈদৰ জৰিয়তে সকলোৰে ভাল হ'ব আৰু গোটেই অসমবাসীৰ কাৰণে সম্প্ৰীতিৰ এনাজৰীডাল কটকটীয়া হৈ থাকিব বুলি আশা থাকিল লগতে এই ঈদে সকলোৰ বাবে কঢ়িয়াই আনক সুখৰ বাৰ্তা তাৰে কামনা কৰিছোঁ আৰু যি এই সময়ত গোটেই ভাৰতবৰ্ষতে বা গোটেই বিশ্বতে যি কভিডৰ আতংক সেইবিলাক যাতে অতি শীঘ্ৰে নোহোৱা হয় তাৰে কামনা কৰিছোঁ তাৰে দোৱা কৰিছোঁ লগতে সকলোকে পুনৰবাৰ চোৱা ঈদৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এটা সৰু মানে ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ কিন্তু যিহেতু ঘৰতে এইবাৰ সকলোবোৰ কাম কাজ হ'ল ঘৰতে নামাজ পঢ়িলোঁ সমূহীয়া নামাজ এইবাৰ পৰিত্যাগ কৰা হৈছে আৰু বিশেষ একো নাছিল তো গতিকে আপোনালোকক দেখুৱাবলৈ বিশেষ একো নাছিল ঘৰতে আছিলোঁ আৰু ঘৰতে এইবাৰ সকলোবোৰ হৈ গ'ল তো নামাজো ঘৰতে পঢ়া খাল প্লাছ তাৰপিছত ক'তো যোৱাও নহ'ল তো গতিকে আশা কৰিছোঁ আপোনালোকে এইবাৰৰ ঈদৰ ব্লগটো নাপালে তো গতিকে তাৰ কাৰণে বেয়া লাগিছে তো অহাবাৰ ইনশ্বাল্লাহ যদি ভালে ভালে থাকে সময় অনুযায়ী নিশ্চয় আপোনালোকে ভিডিঅ' পাব ঈদ স্পেচিয়েল ব্লগ আৰু লগতে এটা সৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ শুভেচ্ছা দিয়াৰ কাৰণে ভিডিঅ'টো বনালোঁ আৰু নয়নদাই কি কল নয়নদাক ভিডিঅ' কল কৰিছিলোঁ গুৰুংদাক ভিডিঅ' কল কৰিছিলোঁ তো তেওঁলোকেও তেওঁলোককো শুভেচ্ছা জনাইছোঁ যিহেতু তেওঁলোকে অহাৰ কথা আছিল কিন্তু নয়নদা আৰু গুৰুংদা সকলোবোৰ অহাৰ কথা আছিল নীতিশদা অহাৰ কথা আছিল কিন্তু যিহেতু পৰিস্থিতি বেয়া তো তাৰ কাৰণে আহিব নোৱাৰিলে তো ভিডিঅ' কলৰ জৰিয়তে তেওঁলোকক শুভেচ্ছা লোৱালৈ কৰিলোঁ আৰু লগতে আশা কৰিছোঁ ইউটিউবৰ জগতখনলৈ অসমবাসীলৈ সকলোকে ঈদৰ শুভেচ্ছা জনাইছোঁ আৰু বাকীবোৰৰো শুভেচ্ছা জনাইছে আপোনালোকক গতিকে আশা কৰিছোঁ আপোনালোকে ঘৰতে থাকক সুস্থ থাকক তাৰে কামনাৰে এটি সৰু ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ চাই থাকক তো ঈদ বুলি ৰাধে আজি ৰিলিজ দিছে আৰু ৰাধে এতিয়া লগাই আছোঁ আমি চাই আছোঁ আৰু চাই আছে আমাৰ চাইল ভাই গুলু ভাই আদি গ'ল ভাই চাওক আপোনালোকক দেখুৱাব নোৱাৰিম দেই আপোনালোকে জনালোঁ আৰু যে ৰাধে চাই আছোঁ গুলি আনিছোঁ খাটি সৰাবগৰ দৈ পূৰা মাৰাহে কথা এতিয়া আৰু ইপিনে আছে ফ্ৰিজত পিঠা ঈদ বুলি আৰু কিবা কিনি আছে চ' আপোনালোকে চাব পাৰে একদম ঈদ মুবাৰক বাকী ক'ত আছা মই এতিয়া বৰ্তমান বহুত গাঁৱৰ ভিতৰত একদম গাঁৱৰ ভিতৰত বহুত ভিতৰত
বিকাশ দাক লগ করলে কালি বাকি বেলেগ বেলেগ ভিডিও ভাইছো তামাম ভাল লাগি আছে নয়ন দাক সাপোর্ট করবো রাইজ চেষ্টা করি আছো ভাই চেষ্টা করি আছো সবে মিলি জুলি আমি আগুয়াব লাগবো নিশ্চয় দে ঠিক আছে নয়ন দা দিন লগ পাই আছো দিন ভাল হলে একদিন নিশ্চয় আহিব নিশ্চয় নিশ্চয় লগ পাম বহুত সোনকালে লগ পাই আছো রবা করব বরপেটার ফালে বিরাট মিস করি আছো যাব পারা নাই বহুত দিন হলি ফালে ভিডিও বানাব পারা নাই যাম বহুত সোনকালে যাম ভাইজনের ভিডিও কল ঈদ মোবারকবাদ জানালে ময়ো তেওঁৰ চেনেলৰ মাধ্যমে সমূহ অসমবাসী ঈদ মোবারকবাদ জানালো ইন্টারেস্টিংলি ভাইজনৰ ভন্টিকেনো ভিডিও কৰিব দিছিলে আনফৰ্চুনেট তাই ভিডিও ৰেকৰ্ডিঙে নকৰিলে সেয়ে মই পুনৰাই সমূহ অসমবাসী তথা আমাৰ ইউটিউব চেনেলসকলক ঈদ মোবাৰক বুলি জনালোঁ আৰু ওপৰলৈ সকলোকে সুখে শান্তিৰে ৰাখক আপোনালোকে ঘৰতে থাকক আৰু এই কোভিড পেণ্ডেমিকৰ পৰা যদি আমি সকলোৱে নিষ্ঠাৰ পাওঁ তাৰে কামনা কৰিলোঁ পুনৰাই ঈদ মোবাৰক নমস্কাৰ কোভিডৰ কাৰণে ঈদ বুলি গোটেই ৰাস্তা খালী দেখিছে আপোনালোকে কিন্তু ধুনীয়াকৈ সিদিনাখন দুপৰীয়া ধুনীয়াকৈ ল'ৰাবিলাকে বান্ধিছে নিজৰ ঘৰৰখিনি নিজে তো এটা ভাল লাগিছে এই যিটো মানে ঈদগাত কৰে সেইটো ইয়াতে কৰিছে ৰাস্তাত চকাল্টিমেট